কৃষকসকলে বহু কষ্ট কৰি তেওঁলোকে শালি ধানৰ খেতি কৰিছিল আৰু এতিয়া শেহতীয়াকৈ এফালৰ পৰা চৰহা পোকৰ তাণ্ডৱ চলিছে গহপুৰৰ ডুবিয়াৰ জাৰণী পথাৰৰ কৃষিভূমিসমূহত মোৰ সতীৰ্থই দেখাব এই সময়ত কৃষকসকল পথাৰলৈ আহি মূৰে কপালে হাত দিবলগীয়া হৈছে এফালৰ পৰা যিসমূহ ৰোৱা জ্বলি চাৰখাৰ হৈ যোৱা উপক্ৰম হৈছে ধান খেৰ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে কাৰণ এই ডুবীয়া জাৰনী গাঁও অঞ্চলত প্ৰায় বহু শতাংশ লোক কৃষিজীৱিৰ লোক তেওঁলোক কৃষক কৃষিৰ লগত জড়িত থাকে শালি ধানৰ খেতিৰ লগত জড়িত থাকে এতিয়া এইসকল কৃষকে নিজৰ পথাৰ দুৱাৰলৈ আহি তেওঁলোকে মূৰে কপালে হাত দিবলগীয়া হৈছে কাৰণ এফালৰ পৰা চৰহা পকে তহিলং কৰিছে ধান খেৰ সদৃশ হৈ পৰিছে এফালৰ পৰা সেউজীয়া ৰোৱাসমূহ শুকলাবৰণ হৈ পৰিছে মই আপোনাৰ ওচৰলৈ আহিছোঁ কৃষক আছে কি হ'ল খেতিবিলাক তাকে খেতিবিলাকে এতিয়া বহুত অনিষ্ট কৰি দিছে পোকে মানে খাই গোটেই ওচৰহা পোক গতিকে আমিতো ইয়াত ইমান কষ্ট কৰিছোঁ তাৰমানে ট্ৰেক্টাৰ লগাইছোঁ হাল মাৰিছোঁ কঠীয়া ৰোৱনি কৰি ইমান পৰিশ্ৰম হ'ল কিমান টকা গ'ল মানে যেনিবা তাকে এতিয়া খেতিকণ দেখি আৰু আমাৰ মানে একেবাৰে উপায় নাইকিয়া হৈ গ'লগৈ বহুত টকা খৰচ কৰি বহুত টকা খৰচ কৰিছিলোঁ কৰিহে এইবিলাক খেতি হৈছে তাকো যেতিয়া হোৱা পিছত আকৌ সেই পোকে খায় ং কৰিছে তাকে ধান হেৰি আহিছে নে কৃষি বিভাগৰ লোকসকল আহিছে নে কৃষি বিভাগৰ লোকো আজিলৈকে অহা দেখা পোৱা নাই খেতি হোৱাৰ সম্ভাৱনা এতিয়াই জ্বলি গৈছে আৰু কৃষক আছে এইদৰে পথাৰত পথাৰত তেওঁলোক নামি নিজৰ খেতি মাটিৰ তেওঁলোকে এনেদৰে এতিয়া পোক গুচাই থাকিবলগীয়া হৈছে দাদা এইবিলাক কিহে খালে ৰোৱা বিলাক পুৰি খালে পোকে খালে বহুত টকা খৰচ কৰি খেতি কৰিছে ৰাইজে এতিয়া এফালৰ পৰা কি হৈছে এতিয়া কৃষকসকল নিজৰ পথাৰলৈ আহি এনেদৰে তেওঁলোক এতিয়া চিন্তিত হৈ পৰিছে কাৰণ এটাই যে চৰহা পোকে এফালৰ পৰা সকলোবিলাক খাই খেতিপথাৰ তহিলং কৰি পেলাইছে কিন্তু তাৰ পাছতো গহপুৰৰ যি মহা কৃষি বিভাগ আছে তেওঁলোকৰ বিষয়া কৰ্মচাৰীসকলে এই গহপুৰৰ ডুবীয়া জাৰণী গাঁৱত কিন্তু তেওঁলোকে এবাৰ উপস্থিত হ'বলৈ এই মুহূৰ্তলৈকে কিন্তু আহৰি পোৱা নাই